মোৰ ঘৰটোত খালী ঠাই বহুত। তুমি কৈছিলা বস্তু গোটাই নাথাকিবা, পিছত থিয় দিবলৈকে ঠাই নাথাকিব। সৰু ঘৰ, কম ঠাই, কেনেকৈ জানো অনা বস্তু আঁতি যায়। তুমি ভুৰভুৰাই থাকা আৰু ঠাই উলিয়াই থাকা। এই যাদু মই নুবুজিলোৱেই। আচবাববোৰৰ মাজেদি ঘূৰি পকি ভাবোঁ, ঘৰত বস্তুতকৈ খালী ঠাই বেছি। মোৰ ঘৰখনত খালী ঠাই নাছিল, সকলো ঠাই ভৰপূৰ হৈ আছিল। তুমি আগুৰি আছিলা, তুমি মোক আৱৰি আছিলা। মই উকা হৈও আবোৰত আছিলোঁ, তুমি ভৰপূৰ কৰি ৰাখিছিলা। তোমাৰ অন্তৰৰ প্ৰশান্তি মই জানো, তেনেহ'লে তোমাৰ শুই থকা মুখৰ এই প্ৰশান্তি কিয় অপৰিচিত? ললিতে মোক কৈছিল, আপুনিও খৰি এডাল দিয়ক। মই দিছিলোঁ, কিন্তু চোৱা নাছিলোঁ। ধোঁৱাবোৰ ওপৰলৈ গৈছিল, জুইকুৰা দপ দপকৈ জ্বলিছিল। জুইকুৰা জানো তোমাৰ নতুন প্ৰেমিক? ইমান আলফুলকৈ সাবটি ধৰিছিল তোমাক। ঘৰটোলৈ উভতি আহিছিলোঁ, চুঙাত অস্তিত্বৰ চিন অকণ লৈ। সা সৰঞ্জাম আচবাববোৰৰ মাজত ৰৈ থকা ঘৰটোৰ বেছিখিনিয়েই উকা। মোৰ ঘৰখনত খালী ঠাই অকণো নাই, তুমিয়েই ভৰি আছা। তোমাৰেই ভৰি আছে আজিও।